কাহিনীবিলাকৰ পৰা শিকা প্ৰত্যেকটো জ্ঞানেই কিন্তু মনত সাঁজ বহুৱাই যায় আৰু সেয়ে মই সদায় কাহিনী শুনাওঁ জীৱনৰ প্ৰত্যেকটো হৈ যোৱা কথা পাহৰি যোৱা যায় কিন্তু কাহিনী সদায় মনত থকা যায় সৰুকালত শুনা এটা কাহিনীয়ে আজিৰ ডেটতো সদায় আমাক মনত ৰখায় এনেধৰণৰ এটা সুন্দৰ কাহিনী যি আপোনাৰ জীৱনটো সলাই দিব পাৰে কিন্তু ইম্পৰ্টেণ্ট কথাটো হৈছে আপুনি কাহিনীটো কেনেদৰে শুনিছে জীৱনত কামত লগাবৰ কাৰণে নে এণ্টাৰটেইনৰ কাৰণে এজন মন্দিৰৰ পূজাৰীয়ে এদিন মন্দিৰৰ কাৰণে এটা মূৰ্তি নিৰ্মাণ কৰিবৰ কাৰণে এজন কমাৰৰ ওচৰত আহিল আৰু তেওঁক ক'লে যে মোক মন্দিৰৰ কাৰণে এটা মূৰ্তি বনাই দিয়া সুন্দৰ ভগৱানৰ মূৰ্তি বনাই দিয়া এই শিল মূৰ্তি বনা মানুহজনে পাহাৰত গ'ল আৰু দুটা ডাঙৰ শিল আনিলে আৰু আনি মূৰ্তি কটা কাম আৰম্ভ কৰিলে প্ৰথমতে মূৰ্তিটোত তেওঁ কাটিবৰ কাৰণে মূৰ্তি বনাবৰ কাৰণে শিল কাটিব লাগিব আৰু শিল কাটিব কিহেৰে চেনী আৰু হাতুৰিৰে হাতুৰীৰ কোপ সহ্য কৰিব নোৱাৰে শিলত কেতিয়াও ভগৱানৰ মূৰ্তি নবনে তেওঁ প্ৰথম শিলটোত হাতুৰি আৰু শ্ৰেণীৰে ভগৱানৰ মূৰ্তি কটা কাম আৰম্ভ কৰিলে আৰু হাতুৰিৰ মাৰ সহ্য কৰিব নোৱাৰি শিলটোৱে ক'লে মোক আৰু নাকাটিবা মই হাতুৰীৰ কোপ সহ্য কৰিব পৰা নাই তেতিয়া এই মূৰ্তি বনা মানুহজনে ক'লে যে অলপটো কষ্ট হ'বই তোমাক মই মূৰ্তি বনাব গৈ আছোঁ এটা সুন্দৰ ভগৱানৰ মূৰ্তি অলপটো তোমাৰ কষ্ট হ'বই সহ্য কৰা তেতিয়া এই শিলটোৱে ক'লে নাই নাই মোৰ দ্বাৰা নহ'ব মই সহ্য কৰিব নোৱাৰিম তেতিয়া মানুহজনে এই শিলটো ছাইড কৰিলে আৰু দুই নম্বৰ শিলটো আনিছিল আৰু এই শিলটোত ভগৱানৰ মূৰ্তি কটা কাম আৰম্ভ কৰিলে ভগৱানৰ মূৰ্তি কাটি আছে এই শিলটোৱেও কষ্ট পাইছে তেতিয়া শিলটোৱে ক'লে যে মোক নাকাটিবা মই কষ্ট পাইছোঁ তেতিয়া এই মানুহজনে মূৰ্তি কটা মানুহজনে ক'লে যে তোমাক মই ভগৱানৰ মূৰ্তি বনাব গৈ আছোঁ অলপতো কষ্ট হ'বই তুমি সহ্য কৰা এই শিলটোৱে কিন্তু সকলো সহ্য কষ্ট কৰিলে তেওঁ ক'লে ঠিক আছে কাটা মই সহ্য কৰিম আৰু এই মানুহজনে সাঁতুৰি আৰু চেনিৰে ক'বাই কোবাই এটা সুন্দৰ ভগৱানৰ মূৰ্তি নিৰ্মাণ কৰিলে অলপ দিনৰ পাছত সেই পূজাৰীজন আহিল আৰু মূৰ্তিটো লৈ যাব আহিল আৰু মূৰ্তিটো লৈ যোৱাৰ সময়ত তেওঁ দেখা পালে যে কাষতে এটা ডাঙৰ শিল পৰি আছে তেতিয়া পূজাৰীজনে এই মূৰ্তি বনা মানুহজনক ক'লে এই শিলটো মোক দিব পাৰিবা নেকি তেতিয়া মানুহজনে ক'লে যে এইটো শিল মোৰ এনেও একো কামত নাই আপুনি লৈ যাওক লৈ গ'ল শিলটো কাষতে পৰি থকা সেই হাতুৰি আৰু চেনীৰ কোব সহ্য কৰিব নোৱাৰা শিলটোকো পূজাৰীজনৰ লগত লৈ গ'ল পূজাত তেওঁ লগত লৈ যোৱাৰ পাছত মন্দিৰত সুন্দৰভাৱে ভগৱানৰ মূৰ্তিটো প্ৰতিষ্ঠা কৰা হ'ল আৰু তাৰ কাষতে এই শিলটো ৰখা হ'ল মন্দিৰত অগণন ভক্তৰ ভিৰ ঘটিল সকলো ভক্তই আহি সেই শিলৰ মূৰ্তিটো ভগৱানৰ মূৰ্তি ৰূপ দিয়া শিলটোক সেৱা কৰিলে সকলোৱে ফোট দিলে সকলোৱে খোৱা বোৱা ফুলৰ মালাৰে উপচাই পেলালে আৰু কাষতে থকা শিলটো যিটো শিল মূৰ্তিখনৰ কাষত পৰি আছিল যিটো শিলে কষ্ট সহ্য কৰিব নোৱাৰিছিল সেই শিলটোত প্ৰত্যেকজন ভক্তই নাৰিকল ভঙা কাম আৰম্ভ কৰিলে আৰু সেই শিলটোত নাৰিকলটো ভাঙি ভগৱানৰ মূৰ্তিৰ ওচৰত অৰ্চনা কৰে তেতিয়া এই শিলটোৱে নাৰিকলৰ কোপ খাই খাই এদিন সঁচাকৈ মনৰ পৰা দুখ আহিল আৰু তেওঁ তেতিয়া ভগৱানৰ মূৰ্তি হৈ থকা শিলটো সুধিলে আৰে আমি দুয়োটাই শিল হয় পাহাৰত আছিলোঁ আৰু এনেধৰণৰ মই কি বেয়া কাম কৰিলোঁ সদায় প্ৰত্যেকজন মানুহে আহি মোৰ মাথাত নাৰিকলটো ভাঙে আৰু তোমাক সদায় পূজা অৰ্চনা কৰে তেতিয়া ভগৱানৰ ৰূপ ধাৰণ কৰি থকা শিলটোৱে এই কাষত পৰি থকা শিলটোক ক'লে যদি তোৰ হাতত অপৰচুনিটি আছিল তোৰ হাততে প্ৰথম চান্স আহিছিল তই যদি অলপ কষ্ট সহ্য কৰি ল'লিহেঁতেন আজি তই মোৰ জেগাত বহি থাকিলহেঁতেন আৰু মই তোৰ জেগাত জীৱনত উন্নতি যদি কৰিব লগা হয় কষ্ট খাবই লাগিব দুৱাৰে দুৱাৰে ঘূৰিবই লাগিব কষ্ট সহ্য কৰিবই লাগিব কোনেও কাৰো কাৰণে ৰেডিমেড উন্নতি ৰাখি থোৱা নাই যদি জীৱনত উন্নতি লাগে কষ্ট সহ্য কৰিব লাগিব কষ্টৰ কাৰণে যাবৰ কাৰণে প্ৰত্যেকটো মুহূৰ্তত প্ৰত্যেকটো মুহূৰ্তক কষ্ট সহ্য কৰি আগুৱাই যাবৰ কাৰণে নিজক ৰেডি কৰিব লাগিব আৰু যিজনে জীৱনৰ সংগ্ৰামত হাড় নামানি আগবাঢ়ি যায় তেওঁ সদায় উন্নতি হয় এই ভগৱানৰ শিলটোৰ ষ্টৰীৰ পৰা যদি পজিটিভলি শিকিবলৈ যাওঁ সঁচাকৈ চেনী সাঁতুৰিৰ কোপ খোৱাৰ কাৰণেই সেই শিলৰ মূৰ্তিটোক আজি আমি সেৱা কৰি আছোঁ ঠিক তেনেদৰে আমাৰ জীৱনতো এনে হয় আমাৰ জীৱনত কেতিয়াবা হতাশা আহে কষ্ট আহে ভাগি পৰা যেন লাগে বাৰে বাৰে চেষ্টা কৰাৰ পাছত অসফল হোৱাৰ নিচিনা লাগে আৰু তেতিয়া আমি সদায় সেই ৰাস্তাতেই থমকি ৰোওঁ কিন্তু যেদি আমি থমকি নৰৈ আগবাঢ়ি যোৱাৰ চেষ্টা কৰোঁ আমাৰ লক্ষ্যটোলৈ যাবৰ কাৰণে যিমান কষ্ট হয় সকলো ত্যাগ সহ্য কৰিবৰ কাৰণে যদি ৰেডি থাকোঁ তেতিয়াহ'লে ভগৱানৰ মূৰ্তিটোৰ নিচিনাকৈ আমিও এদিন জিলিকি উঠাত কোনেও ৰাখিব নোৱাৰে সেয়ে ভাগি নপৰিবা হাৰ নামানিবা জীৱনত উন্নতিৰ মূল মন্ত্ৰ এটাই কষ্ট একাগ্ৰতা সাহস ত্যাগ আৰু অভ্যাস